নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম গণেশ চতুৰ্থীত যদি এই পাঁচটা পাত ভগৱান গণেশৰ ওচৰত নিবেদন কৰিব পাৰে তেন্তে লাভ কৰিব বিশেষ কিছু সুফল। গতিকে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই গণেশ চতুৰ্থী দিনটিত ভক্তসকলে উপবাস ব্ৰত বা নিয়ম নীতিৰ মাজেৰে ভগৱান গণেশক প্ৰসন্ন কৰাৰ বাবে চেষ্টা কৰে, কাৰণ এই গণেশ চতুৰ্থী হৈছে তেওঁৰ জন্মতিথি। সেয়েহে এই দিনটিত যদি ভগৱান গণেশৰ ওচৰত এই পাঁচটা পাত নিবেদন কৰিব পাৰে তেন্তে বিশেষ কিছু সুফল লাভ কৰিব পাৰি। তাৰ ভিতৰতে এক নম্বৰতে হৈছে এই গণেশ চতুৰ্থী পূজাত বেলপাত নিবেদন কৰিবলৈ একেবাৰে নাপাহৰিব। ইয়াৰ ফলত জীৱনত সমস্ত বাধা বিপত্তি দূৰ হয় আৰু বেলপাতটি নিবেদন কৰাৰ সময়ত তেওঁ যিকোনো এটি মন্ত্ৰ যিমান পাৰে জপ কৰিব। দুই নম্বৰতে এই দিনটিত ভগৱান গণেশক তেওঁৰ ওচৰত পূজা কৰোঁতে যি ভোগ নিবেদন কৰা হয় সেই ভোগ কলপাতত আগবঢ়াবলৈ নাপাহৰিব। যদিহে তেওঁৰ পচন্দ যিকোনো পাঁচবিধ ভোগ এই কলপাতত তেওঁৰ ওচৰত আগবঢ়াব পৰা যায় তেন্তে সিদ্ধিদাতা গণেশৰ আশীৰ্বাদত সকলো মনৰ কামনা পূৰ্ণ হয়। তিনি নম্বৰতে গণেশ পূজাত আমপাত অতি গুৰুত্বপূৰ্ণ, গতিকে এই গণেশ চতুৰ্থী দিনটিত তেওঁ পূজা কৰা ঠাইত আমপাতেৰে সজাই তুলিবলৈ নাপাহৰিব। লগতে তেওঁৰ পূজাত ঘটত পাঁচটা বা সাতটা আমপাত নিবেদন কৰিবলৈ নাপাহৰিব। ইয়াৰ ফলত ঘৰৰ পৰা অশুভ শক্তি দূৰ হয় আৰু শুভ শক্তিৰ প্ৰৱেশ ঘটে। চাৰি নম্বৰতে গণেশ চতুৰ্থীত গণেশ পূজাত তামোল পাণ তেওঁৰ ওচৰত নিবেদন কৰিলে সিদ্ধিদাতা গণেশৰ আশীৰ্বাদত বুদ্ধি আৰু সৌভাগ্য লাভ হয়। পাঁচ নম্বৰতে গণেশ চতুৰ্থীত ভগৱান গণেশৰ ওচৰত 21টি দুবৰি পাত নিবেদন কৰিব পাৰিলে অত্যন্ত মংগল হয়। লগতে যদি এই 21টা পাত একেলগে বান্ধি তেওঁৰ মূৰ্তি থাকিলে তেওঁৰ বাওঁহাতত যদি নিবেদন কৰিব পাৰে তেন্তে তেওঁৰ আশীৰ্বাদত অসম্পূৰ্ণ কামসমূহ সম্পূৰ্ণ হয়। আৰু এই 21টি দুবৰি পাত তেওঁৰ ওচৰত নিবেদন কৰাৰ সময়ত এই মন্ত্ৰটি জপ কৰিব। মন্ত্ৰটি হৈছে ওম সৌভাগ্য বৰ্ধনাই নমঃ। ইয়াৰ ফলত জীৱনত সৌভাগ্যৰ আগমন ঘটে।